ঐ কিনো চাৱনীৰে চালামু কৈ দেহা হিৰাই গ'ল মই নাজানৈ দেহা হিৰাই গ'ল মই নাজানৈ ও পেটলৈ ভাত নোযোৱা পেটলৈ ভাত নোযোৱা অ হেৰি শুনিছেনে এফালে আহকচোন এতিয়াও কেলে মাতিলে মই মানে এই কাঁহী বাতিকেইটা ধুই আছিলো তুমি এইফালে আহাচোন ঐ কিনো চাৱনীৰে চালামু কৈ দেহা হিৰাই গ'ল মই নাজানো এই সোণধোৱা দি কাঁহী বাতিকেইটা যে মাজি আছে দুটা মানুহে কোৱা কাঁহী বাতিকেইটা ধুতে ইমান সময় লাগে নে ভিতৰত কিমান কাম বাকী আছে আৰু হেৰি তোমাৰ মা ঘৰৰ পৰা অনা নহয় জানো কেনেবাকে আকৌ যদি দাগ লাগে তুমি মোক নাখাবা জানো কলিজাখন সেইটো কাৰণে লাহে লাহে ধুই আছো কথা কবলৈ আহিছে অথনি এবাৰ যে গান গাই আছে কোনজনীয়ে চাউনি মাৰিলে আপোনাৰ পেটলৈ ভাত নোযোৱা হ'ল নহয় ৰাতিপুৱা মানে এই কলিতানী এই গানটোত ৰিলছ এটা বনাইছিলে তাকেহে অকমান গুণগুণাই আছিলো কলিতানীৰ কাৰণে তোৰ পেটলৈ ভাত নোযোৱা হ'ল মাৰে আজি তোক ভাত খুৱাম ৰ কাঁহী বাতিকেইটা ধুতে এপৰ কাপোৰখিনি কোনে ধুব গোসানী ময়ে ধুম আপুনি খংটো কমাওকচোন যা এতিয়া সন্মুখৰ পৰা কি ভুৰভুৰাই আছ মুখেৰে একো নাই এই দেৱী মন্ত্ৰ এভাগহে মই জপ কৰি আছিলো হ'ব তই যাচোন যা এইকেইটা কোনে নিব